এতিয়া এখন মই হা দুখন এতিয়া কটাম নে মই তোৰখন কি আছিলে BS6 নে BS3 এখন BS3 এখন তোৰখন কিমান BS3 আমাৰ আঁতৰে ঘৰত হেৰি আছিলে কি বুলি কয় দহা মানে নহয় 10 দিনীয়াটো চিলৰ পাতি লওঁ মূত্ৰ বিচৰণ কৰা ইয়াত মাহ প্ৰসাদ আছে আৰু এইফালে মই মোৰ বাইকখন আঁতৰে মানে দোকান গৈছে নেকি সম্ভৱ এতিয়া আমি যাম আৰু ঘৰলৈ যাম এইটো হোম কৰি দিম আৰু চাই থাকিব ভিডিঅ'টো তই ফোনটো মাৰিবি এখন দেই মই আগৰ মাজতে আহিম বাৰু কিবা কাম চাম কৰি দিব লাগিব যে অঁ
এখন selamat ya depan. Mana? लगाया क्या?
পুলিচ নেলাগিলে আকৌ এখন এশ বাইছ কিমান জানো মই গমেই নাপালোঁ অঁ গৰুকেইটা ডিষ্টাৰ্ব দি দিলে আকৌ যাওঁ টাৰ্ণিং কৰ্ণাৰ দি ল'বি ভিডিঅ' বনাই আছে